ৰাজ্যত কংগ্ৰেছক শূন্য কৰাৰ বাবে প্লেন বি প্ৰস্তুত কৰিছে বিজেপিয়ে। এই প্লেন বিৰ জৰিয়তে কংগ্ৰেছ বিধায়কক হাইজেক কৰি কিদৰে কংগ্ৰেছৰ হাতত থকা সমষ্টিসমূহ বিজেপিয়ে হস্তগত কৰাৰ কৌশল অৱলম্বন কৰিছে তাক সবিস্তাৰে প্ৰকাশ কৰিছিলোঁ পূৰ্বৰ প্ৰতিবেদনত। এইবাৰ আমি প্ৰকাশ কৰিম লোকসভাৰ বাবে বিজেপিৰ প্লেন বি। কি এই বিজেপিৰ প্লেন বি? বিজেপিৰ এই প্লেনত কি ভূমিকা আজমল বাহিনীৰ? বিজেপিৰ লক্ষ্য কংগ্ৰেছক দুৰ্বল কৰা, আৰু কংগ্ৰেছ দুৰ্বল হ'লেহে উত্থান হ'ব এ আই ডি এফৰ। গতিকে এবাৰ বিজেপিৰ হতে কংগ্ৰেছক নিষেধ কৰাৰ চক্ৰান্ত ৰচনা কৰিছে আজমল বাহিনীয়ে। আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ হাতত থকা আসনসমূহত তুমুল প্ৰতিদ্বন্দ্বিতা কৰিব এ আই ডি এফে। প্ৰতিটো সমষ্টিত এইবাৰ এ আই ডি এফে দিব শক্তিশালী প্ৰাৰ্থী। হয়, এইবাৰ লোকসভাত কংগ্ৰেছ শূন্য কৰাৰ বাবে ৰণকৌশল আৰম্ভ কৰিছে গেৰুৱা বাহিনীয়ে। কংগ্ৰেছৰ দখলত থকা অসমৰ তিনি সমষ্টি দখলৰ লক্ষ্য বিজেপিৰ। নগাঁও কলিয়াবৰ বৰপেটাক লৈ বিশেষ ৰণকৌশল প্ৰস্তুত। বিজেপিক সহায় কৰিব এ আই ইউ ডি এফে। প্ৰথমে আহোঁ নগাঁও লোকসভা সমষ্টিলৈ। দীৰ্ঘদিন ধৰি বিজেপিৰ দখলত থকা নগাঁও সমষ্টি বৰ্তমান কংগ্ৰেছৰ দখলত। গতিকে এইবাৰ কোনো কাৰণতে নগাঁও হেৰুৱাব নিবিচাৰে গেৰুৱা বাহিনীয়ে। গতিকে নগাঁও দখল কৰাৰ বাবে বিজেপিয়ে প্ৰস্তুত কৰিছে প্লেন বি। প্লেন বিৰ প্ৰথম স্তৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ হাইজেক। হয়, সাংসদ প্ৰদ্যুৎ বৰদলৈ বিজেপিত যোগদান কৰোৱাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে বিজেপিয়ে। ইয়াৰ উপৰিও সাংসদ বৰদলৈ আৰু বিধায়ক ৰকিবুল হুছেইনৰ মাজত চলি থকা শীতল যুঁজখনৰ বিষয়ে নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। গতিকে ইয়াৰ সুযোগ লৈ গেৰুৱা বাহিনীয়ে আৰম্ভ কৰিছে প্লেন বিৰ প্ৰথম স্তৰ। যদি এই ক্ষেত্ৰত বিজেপি সফল নহয় তেনেহ'লে প্লেন বিৰ আনটো স্তৰ আৰম্ভ কৰিব বিজেপিয়ে। কি এই ষ্টেপ টু? প্ৰদ্যুৎ বৰদলৈৰ হাতত থকা নগাঁও লোকসভা সমষ্টিত এবাৰ তুমুল প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এ আই ডি এফে। শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰি এ আই ডি এফে ভোট বিভাজন কৰিব নগাঁও লোকসভা সমষ্টিত, আৰু যাৰ সুযোগ গ্ৰহণ কৰিব বিজেপিয়ে। সংখ্যালঘু ভোটাৰৰ ভোট বিভাজন আজমল বাহিনীৰ সহায় ল'ব বিজেপিয়ে। হয়, এয়াই বিজেপিৰ প্লেন বিৰ দ্বিতীয় ষ্টেপ। কাৰণ নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত কেইবাটাও বিধানসভা সমষ্টি সংখ্যালঘু ভোটাৰৰ দখলত। গতিকে এ আই ডি এফ দলে যদি শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰে তেনেহ'লে সংখ্যালঘু ভোট বিভাজন হোৱাটো নিশ্চিত। নগাঁৱৰ এ আই ডি এফৰ প্ৰাৰ্থী হ'ব বিধায়ক আমিনুল ইছলাম। যদি ভবামতে প্ৰাৰ্থী ইছলামে সংখ্যালঘুৰ ভোট বিভাজন কৰিব পাৰে তেনেহ'লে হিন্দু ভোটাৰেৰে শেষ হাঁহি মাৰিব পাৰে বিজেপিয়ে। একেই ৰণকৌশল প্ৰস্তুত বৰপেটা কলিয়াবৰতো। বৰপেটাত এইবাৰ বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগ নিদিয়ে মিত্ৰদল এ জি পিক। গতিকে বৰপেটা লোকসভা দখল কৰাৰ বাবেও ৰণকৌশল সাজু বিজেপিৰ। নগাঁও লোকসভা সমষ্টিৰ দৰে অনুৰূপ ৰণকৌশল চলিব বৰপেটাত। এই ক্ষেত্ৰত এ আই ইউ ডি এফে শক্তিশালী প্ৰাৰ্থী হিচাপে ৰণক্ষেত্ৰত নমাব বিধায়ক শ্বেৰমান আলীক। যদি অংকমতে সকলো হয় তেনেহ'লে বিজেপিৰ প্ৰাৰ্থী হ'ব প্ৰখ্যাত ব্যৱসায়ী হাবিব মহম্মদ চৌধুৰী। এইসমূহৰ প্ৰতিদান হিচাপে এ আই ইউ ডি এফে লাভ কৰিব ধুবুৰী লোকসভা সমষ্টিত সহজ জয়। কাৰণ শাসকীয় ফালৰ পৰা অগপয়ে প্ৰতিদ্বন্দ্বিতা কৰিব ধুবুৰীত। গেৰুৱা বাহিনীৰ সূত্ৰই জনোৱা অনুসৰি এই প্ৰতিদ্বন্দ্বিতা হ'ব কেৱল নিয়ম মাফিক। কংগ্ৰেছক পেকপুটত ৰাখি এ আই ইউ ডি এফ প্ৰধান আজমলে পুনৰ সংসদলৈ যোৱাৰ বাট প্ৰায় প্ৰশস্ত কৰিছে। এইদৰে প্লেন বিৰ জৰিয়তে কংগ্ৰেছৰ দখলত থকা তিনি সমষ্টি নিজৰ দখললৈ অনাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে বিজেপিয়ে। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাসৰ সহযোগত কমলেশ বৰ্মনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ। Studio Kavish is a one-stop solution for all your interior needs to turn your house into a home. Visit Studio Kavish. Contact details are on the screen.